নতুন মেম্বাৰ আহি আছে আমাৰ আসাম সুপাৰ বাইকাৰ্ছ ফেমিলিত। একজষ্ট লাগে বুলি, আৰু কোনটো একজষ্ট লাগে আপোনালোকে কমেণ্ট কৰি কিনে জনাব। বাকী হিচাপেতো আপোনালোকে দেখা আহি গ'ল আমাৰ লাইন আপ এতিয়াহে লাগি আছে। আমি আনবক্স কৰোঁ। এই হিচাপে আপোনালোকে ভাবিছে ইনষ্টা 360 আৰু ইয়াতে কি কি আছে এতিয়া আমি ভিতৰত চাওঁ। কেনেকুৱা আহি আছে গাইজ নতুন আমাৰ মট'ব্লগিং ছেটআপৰ চাউণ্ড কোৱালিটি প্লাছ পিকচাৰ কোৱালিটি। এতিয়া আমি ওলাই যাব ওলাইছোঁ আৰু আপোনালোকে ল' লাইট আপোনালোকে চাওক কেনেকুৱা আহি আছে। So what is up people, welcome to another vlog and guys আপোনালোকে জানে কি মই 99% মটো ব্লগিং কৰোঁ আৰু 99% আমাৰ মটো ব্লগিং কেমেৰা যোনটো আমাৰ একশ্যন কেমেৰা থাকে সেইটোৰে কৰোঁ। তো এতিয়া টাইম আহি গৈছে কি আমি ছেটআপটো আপগ্ৰেড কৰোঁ। কিয়ৰ কাৰণে মই লাষ্ট 2 yearsৰ পৰা ছেম ছেটআপত আছিলোঁ, বাট এতিয়া কাৰেণ্ট টাইমত আমি এটা নতুন ছেটআপত লৈ যাম যোনটো এতিয়া ট্ৰেণ্ডত চলি আছে, যোনটো কাৰেণ্টলি বহুত হাই ৰিভিউ আহি আছে, ভাল ৰিভিউ আহি আছে। তো সেনেকুৱা এটা কেমেৰা এতিয়া মই চুইচ কৰিব গৈ আছোঁ, কেমেৰা এতিয়া আনবক্স কৰিব গৈ আছোঁ। তো লেটছ গ' গাইজ। আমাৰ নতুন কেমেৰা যোনটো, সেই নতুন কেমেৰাটো মই এতিয়া চুইচ কৰিছোঁ। আপোনালোকে যদি চাই ইনষ্টা 360 Pro 2 আৰু ইয়াতে আমি 8K পাই যাম, AI পাৱাৰ্ড হয় আৰু লগতে ৱাটাৰপ্ৰুফ হয় আৰু বহুতখিনি বস্তু আছে যেনেকৈ ফ্লিপ স্ক্ৰীনৰ পৰা গোটেইখিনি আছে। আমি আনবক্স প্ৰথম কৰি লওঁ। আমি আনবক্স কৰোঁ। এই হিচাপে আপোনালোকে ভাবিছে ইনষ্টা 360 আৰু ইয়াতে কি কি আছে এতিয়া আমি ভিতৰত চাওঁ। আপোনালোকে দেখা পালে ষ্টাৰ্টিঙতে আমি দেখা পাই আছোঁ যোনটো কেমেৰা হয় সেই কেমেৰাটো, আৰু ইয়াতে আপোনালোকে যদি চাই ইয়াতে আমি কি কি পাওঁ তো সেইটোৱে চেক কৰিম। এতিয়া যদি ইয়াতে আপোনালোকে চাব যায় ইয়াতে আমি পাই আছোঁ এটা কেবল যোনটো চাৰ্জিং কেবল হয়। তাৰপিছত ইয়াতে যদি আপোনালোকে চাই মেনুৱেল গাইড যোনটো আপুনি পঢ়ি কেনে চেক কৰিব পাৰে ক'ত কি কেনেকৈ লগাব লাগে, ইনষ্টল কৰিব লাগে বা কিমান টাইম চাৰ্জ দিব লাগে। আৰু এইটো মাইকৰ এটা প্ৰটেক্টাৰ হয় মাইক। এই চাইডে যদি আপোনালোকে চাই ইয়াতে ইনবিল্ড মাইক আছে যোনটো উইণ্ড নইজ কেঞ্চেলেশ্যন আছে ইনবিল্ড। এই চাইডে আপোনালোকে ভাবিছে এইটো মাইক। তো এইটোৱে হ'ল কেমেৰাটো, আৰু লগতে চবতকৈ বেষ্ট পাৰ্টটো কি হ'ল এই কেমেৰাটো হ'ল ফ্লিপ স্ক্ৰীণ, আৰু ফ্লিপৰ লগত আপোনালোকে ইয়াতে টাচ স্ক্ৰীণ হয়। তো অন কৰি কিনে বাকী চেক কৰি আছোঁ। লগতে ইয়াতে আমি পাই যাম এক্সট্ৰা এটা বেটৰী ইয়াতে অলৰেডি লাগি আছে। এই চাইডে যদি আপোনালোকে চাই এটা বেটৰী লাগি আছে আৰু এটা বেটৰী আমি পাই গৈছোঁ, দুটা টোটেল বেটৰী। আৰু লগতে ইয়াতে এটা বস্তু পাম যোনটো চবতকৈ মোৰ ফেভৰেট হয়, আৰু এই বস্তুটোৰ কাৰণে মানে মই বহুত বেছি এক্সাইটেড হৈ আছোঁ ইউজ কৰিবৰ কাৰণে। এইটো এটা কুইক মাউণ্ট ৰিলিজৰ কাৰণে এটা সেই হয়, আপুনি মানে ইয়াত স্ক্ৰু কৰি থাকিব নালাগে আৰু এইটো কুইক মাউণ্ট হয়। এইটো মেগনেটিক মাউণ্ট টাইপৰ হয়। এইটো আমি যোন চাইডে লগাব মন যায় তাতে লগাব পাৰিম। যোনটো এক্সট্ৰা আমাৰ আপোনালোকে যদি চাই ইয়াতে আছে মাউণ্ট ভাৰ্টিকেল আৰু হৰাইজেণ্টেল মাউণ্টৰ লগত এইটো মানে বেষ্ট হয় আৰু এই বস্তুটো যোনটো আমি আছে আমাৰ লগত। তো এইটো আমি প্ৰথম পিল অফ মেগনেট টাইপত এইটো এটাচ হয়, ইয়াতে আপুনি স্ক্ৰু কৰি থাকিব নালাগে। সেই হিচাপে আপোনালোকে ভাবিছে কিমান ধুনীয়াকৈ ক্লিপটো হৈ গ'ল। আৰু এইটো আপোনালোকে যদি চাই ভাবিছে এইটো ইনষ্টল কৰিব কিমান ইজি। ফিট খালে আপুনি কি কৰিব লাগে, ইয়াতে প্ৰেছ কৰি কেনে যদি আপুনি টানি দিয়ে এইটো ৰিমুভ হৈ যায়। আৰু টাচ কৰিবৰ কাৰণে আৰু বেছি ইজি, মেগনেটিক লাগি গ'ল। তো সেইটো এটা বেষ্ট পাৰ্ট লাগিছে এইটো কেমেৰাটোক মোৰ। তো লগতে এতিয়া যদি আপোনালোকে চাই আমি এতিয়া পাৱাৰ অন কৰোঁ। য়েছ, নেক্সট, অ'কে, প্লিজ ডাউনলোড ইনষ্টা 360 এণ্ড এক্টিভ। এণ্ড গাইজ এক্টিভ কৰিবৰ কাৰণে এতিয়া আমি ইনষ্টা 360 এপটো ডাউনলোড কৰিব লাগিব। পিছতে আমি এক্টিভেট কৰি ল'লোঁ। ৰিজলিউশ্যন 8K আৰু 30 FPS আমি শ্বুট কৰিব পাৰিম, আৰু 4K যদি আপোনালোকে চাই 120 FPS লগত শ্বুট কৰিব পাৰি। তো ব্লুটুথ ইণ্টাৰকমৰ লগতো আমি ইয়াতে ব্লগিং কৰিব পাৰিম। আমাৰ ইণ্টাৰকম আছে আৰু ইণ্টাৰকমৰ মাইক অলৰেডি কানেক্টেড আছে মোৰ হেলমেটত। তো সেইটো এটা বেষ্ট পাৰ্ট হৈ যাব কি আমি এক্সট্ৰা ৱায়াৰ লগাব নালাগে, ব্লুটুথ মাইকেৰেও আমি ইউজ কৰিব পাৰিম যেনেকৈ ইণ্টাৰকম। বহুত বেছি এক্সাইটেড এই কেমেৰাটো ইউজ কৰিবৰ কাৰণে আমাৰ নতুন মটো ব্লগিং ছেটআপ। বহুত বেছি এক্সাইটেড। তো চেক কৰিবৰ কাৰণে মটো ব্লগিং ছেটআপটো কৰি লওঁ। ইনষ্টা 360 ইয়াত একো স্ক্ৰু নাই, আৰু যোনটো কৈছিলোঁ আপোনালোকে মেগনেটিক মাউণ্ট হয় বুলি, সেই মাউণ্টটো আপোনালোকে ভাবিছে ইয়াতে আমি লগাই ল'লোঁ। আৰু এইটো জাষ্ট ইজি, বহুত বেছি ইজি লগাবৰ কাৰণে। চাৰ্জ দিলোঁ আৰু চাৰ্জ খুলি কেনে জাষ্ট ইয়াতে আমি কি কৰিব লাগিব, আমি এনেকৈ ক্লিপ কৰি ল'লে হ'ল। এই চাইডে যদি আপোনালোকে
চেক কৰে আমাৰ লাগি গ'ল এই সাইডে কেমেৰা লাগি গ'ল আৰু এতিয়া আমি খালি এনেকৈ মাইকৰ সেইটো এডাপ্টাৰৰ লগত আমি মাইকটো কানেক্ট কৰি ল'লে আমাৰ ৰেডি হৈ গ'ল মটো ব্লগিং ছেটআপ আৰু যেতিয়া আমি ৰিলিজ কৰিব লাগে ইয়াত একো স্ক্ৰু নাথাকে জাষ্ট ইয়াতে এটা ক্লিপ আছে সেই ক্লিপটো আমি প্ৰেছ কৰিম আৰু প্ৰেছ কৰি কেনে এনেকৈ ওলাই ল'লোঁ আপোনালোকে ভাবিছে এইটো লাগি গ'ল সিম্পল এটা আমাৰ মটো ব্লগিং ছেটআপ ৰেডি লেটছ গো গাইজ ইনষ্টা 360 নতুন আমাৰ ৰাইনক এতিয়া আমি ষ্টাৰ্ট কৰোঁ আৰু 360ৰে কোৱালিটি কেনেকুৱা আহি আছে বাকী এতিয়া কল ষ্টাৰ্ট অলৰেডি মই দি থৈ দিছিলোঁ আমাৰ আজি ষ্টাৰ্টিং পইণ্টটো য'ত ভিভাণ্টা হয় ভিভাণ্টাৰ পৰা আমি আৰু বাকী যদি আপোনালোকে চেক কৰে এই চাইডে আমাৰ নতুন ইনষ্টা 360ৰ কোৱালিটি আপোনালোকে পাই আছে যোনটো কোৱালিটি আহি আছে আৰু ইয়াত 8K আছে বাট মই 4K এতিয়া শ্বুট কৰি আছোঁ তো সেইকাৰণে গাইজ আপোনালোকে এতিয়া 4K কোৱালিটি পাব এক্সপৰ্ট কৰিম আমি 4Kতে তো আপোনালোকে যেতিয়া ভিডিঅ' চাব তেতিয়াও 4K চালে বেছি বেটাৰ হ'ব এতিয়া আমি গৈ আছোঁ আমাৰ নতুন কেমেৰা লৈ নতুন কেমেৰাৰে মটো ব্লগিং কৰি কেনে বাকী আমাৰ আজি এখন নতুন মেম্বাৰ আহি আছে আমাৰ আসাম ছুপাৰ বাইকাৰ্ছ ফেমিলিত আৰু আপোনালোকে চিনি পায় কোনে আজি আমাৰ নতুন বাইক লৈ আছে আৰু 4 চিলিণ্ডাৰৰ হয় কাৱাছাকিৰ হয় কাৱাছাকি আমি জোৰাবাটলৈ যাম আৰু এইচাইডে জোনমণি গৈ আছে গাড়ীৰে আৰু ডেকাদাও আহি আছে গাড়ী লৈ কেনে তো লেটছ গো গাইজ এতিয়া আমি ষ্টাৰ্টিং পইণ্টলৈ যাওঁ কেনেকুৱা আহি আছে গাইজ নতুন আমাৰ মটো ব্লগিং ছেটআপৰ চাউণ্ড কোৱালিটি প্লাছ আপোনাৰ পিকচাৰ কোৱালিটি এণ্ড গাইজ এইচাইডে আমি আহি পাই গ'লোঁ আমাৰ ষ্টাৰ্টিং পইণ্টত আৰু আমাৰ যোনজন ল'ৰাৰ আজি বাইক ডেলিভাৰী হ'ব এই চাইডে আপোনাৰ এটা হৈছে জিছান এডভান্স কংগ্ৰেচুলেশ্যন হা কিমান দিনৰ সপোন ইটছ আ বয়জ ড্ৰিম 20 years বয়জ ড্ৰিম চলো গাইজ এই চাইডে এতিয়া লাইন আপ কৰি লওক বাকীকেইটা আছে হাউজ ইট অল গুড তোমাৰখন কেতিয়া আহিব মোৰখন অলপ লেট কৰি দিলে ঈদৰ পিছত পাইছোঁ কেনেকুৱা ৰোহিত ৰাজা বহুত দিনৰ পিছত তানবীৰ তোমাক অ'কে ৰাজীৱ দা কেনেকুৱা নতুন কেমেৰাৰে ব্লগিং হা কোৱালিটি ভাল আহিব চবে হেণ্ডচাম হৈ যাব বেছি 10 ইয়াৰ কমি যাব এতিয়া গোপ্ৰতকৈ বেটাৰ এইটো 180 মিনিট ৰেকৰ্ডিং টাইমিং মানে 3 ঘণ্টা ये न्यूली लॉन्च एक्चुअली न्यूली लॉन्च गोप्रो एटा टाइम भाल आसिले एक समय ठीक था अभी लेकिन ये बीट कर रहा है अभी ये ले लेगा ठीक है ये ब्लॉग देखने के बाद तुम्हारा डिसीजन ले लेना क्वालिटी कैसा आएगा আমাৰ জিছান ভাইৰ যোনখন পুৰণা বিষ্ট হয় সেইখন নিনজা 400 একচুৱেলি এইচাইডে আপোনালোকে দেখা পাই আছে এইখনৰ জেগাত এতিয়া এইখন আগতে চবে কৈছিলে ZX10R 4টা চিলিণ্ডাৰ এনেকুৱা মই জোকাইছিলোঁ বাট গাইজ আজি সঁচাকৈ 4টা চিলিণ্ডাৰৰ কাৱাছাকি আহিব গৈ আছে তো এতিয়া আমিও গৈ আছোঁ ডেলিভাৰী ল'বৰ কাৰণে বাকী এইচাইডে যদি আপোনালোকে চাই তানবীৰ ভাইও আজি মটো ব্লগিং ছেটআপ লগাই লৈছে একেৰ কাৰণে আজি হ'ল স্পেচিয়েল ডে ন আৰু এইচাইডে তানবীৰ ভাই মটো ব্লগিং ছেটআপ লগাই কেনে এতিয়া ৰেডি ব্লগ কৰিবৰ কাৰণে মেচিন গান তানবীৰ বয় নাইচ বয় এণ্ড গাইজ এইচাইডে যদি আপোনালোকে চাই হাইড্ৰ' ডিপিং কৰাইছিলে এইটো আপোনালোকে ভাবিছে এইটো পাৰ্ট আই গেছ কেমেৰাত ইমান গম পোৱা যোৱা নাই এইচাইডে ৰোহিত ৰাজদা বাকী চলো চাওঁ হাৰ্ট বিটটো আৰে গুডুক কৰি আছে হা ইনষ্টলমেণ্টত থৈ দিছা নেকি এইটো বস্তুটো হা তাতে যাই কেনে দিম এইচাইডে বাকী গোটেইকেইটাই ৰেডি হৈ আছে এইচাইডে কিষাণ ভাই হাই কে ৰেচিং ৰেচিং গুড বয় য়েছ বাকী এইচাইডে চবে ৰেডি লেটছ গো ৰাজীৱ দাই আজি মিঠাই এটা বেছি খাব কিয় কাৰণে ৰাজীৱ দাই এনে সদায় দেৰি কৰে আজি জল্দি আহি পাই গৈছে চলো গাইজ আমাৰ ৰাইনক লৈ কেনে যাওঁ আৰু লেটছ গো এটা ছুপাৰ বাইক ডেলিভাৰী ল'ম আমাৰ গ্ৰুপত অলৰেডি আপোনালোকক ক'লোঁ তো সেইকাৰণে এতিয়া আমি গোটেই বয়জ গৈ আছোঁ আমাৰ আসাম ছুপাৰ বাইকাৰ্ছ
আমি আহি পাই গ'লোঁ আমাৰ ডেষ্টিনেশ্যন যোনটো হ'ব কাৱাছাকি জৰাবাদ। ওচৰতে আছে কাৱাছাকি জৰাবাদ আৰু এনেতো আমি নৰ্মেলি ৰাইজৰ কাৰণে আহোঁ, ছাৰ্ভিচৰ কাৰণে আহোঁ, বাট আজি আমি আহিছোঁ গাইছ এখন নতুন বেবী লৈ যাবৰ কাৰণে। বম বম বম। আমাৰ ডেষ্টিনেশ্যন কাৱাছাকি জৰাবাদ। ভাল মজা। কেনেকুৱা ভাল? কাৱাছাকি জৰাবাদ আৰু যোনটো আমি বাইক ল'ব আহিছোঁ সেই বাইকখন যদি আপোনালোকে চাই ইয়াতে আছে যোনখন বাইক, আৰু ওপৰৰ পৰা অলপ দেখাই দিব। ভাই চাব ইমান বেলুন আছে কি বাইকখন দেখাই পোৱা যোৱা নাই। তো ইয়াতে আছে আমাৰ জিছান ভাই যোনখন লৈ আছে নেকি BMW Kawasaki में for the first time history হ'ব মানে এনেকুৱা BMW Kawasaki পৰা BMW ল'ব। এইচাইডে আছে আমাৰ জিছান ভাই যোনখন নতুন বেবী। তো আমি আনবক্স কৰিম আৰু আনবক্স। GoProৰ আপোনালোকে জানে যেতিয়া মানে এনেকুৱা লাইটৰ ভিতৰত থাকোঁ এটা ফ্লিকাৰ কৰে, বাট ইয়াতে সেই ফ্লিকাৰটো নাই আৰু চাউণ্ড কোৱালিটি আপোনালোকে যোনটো পাই আছে ইনবিল্ড হয়। আৰু ইয়াতে মই স্ক্ৰীনখন ফ্লিপ কৰি লৈছোঁ আৰু সেইটো আমি চাই কেনে মানে ফ্ৰেমটো চাব পাৰোঁ কি আমি কি ব্লগ কৰি আছোঁ। বাকী এইচাইডে ৰাজীৱ দা ল'ব নেকি এইটো? বৰ্তমান ভাবি আছোঁ, অলপ পইচা আহে তেতিয়া লৈ ল'ম। আপুনি নিজকে চাই আছেনে? কেনেকুৱা লাগি আছে? ভালটো লগা নাই ইমান। হা কোৱালিটি চাবা, পইচা লাগিব কোৱালিটি চাবৰ কাৰণে। এণ্ড গাইছ এইচাইডে এতিয়া টাইম হৈ গৈছে আনবক্স কৰিবৰ কাৰণে যোনখন জিছান ভাই ড্ৰিম বাইক ইনলাইন 4 ছুপাৰ বাইক আমাৰ জিছান ভাই, আৰু এনেকৈ বহুত আহিব বাকী আছে বাৰু। তো চেক দিছ। And guys, জিছান ভাই ZX10R আহি গ'ল ফাইনেলি। ZX10R আহি গ'ল। বহুতে কমেণ্ট কৰি আছিলা কেতিয়া আহিব। এইটো আহি গ'ল আৰু তোমালোকৰ কাৰণে স্পেচিয়েলি মইতো বেলেগ কৰিছোঁ। ইমান কমেণ্ট দিছোঁ ZX10R লাগে। Here it is guys. এটা সাউন্ড এবাৰ শুনাই দিয়া। সাউন্ড এবাৰ শুনাই দিয়া। এতিয়াতো সাউণ্ডে শুনাম। কালি যাম সাউণ্ড কৰি যাম এতিয়া। জিছান ভাইৰ ডেলিভাৰী হৈ গ'ল, গ্ৰেণ্ড ডেলিভাৰী। সেইচাইডে আপোনালোকে দেখা পাইছে আমাৰ বাকী গোটেইখিনি আহিছিলে আৰু এতিয়া বাইকখন এতিয়া শ্ব'ৰুমৰ পৰা লৈ যাব লাগে। আৰু হ'ব 26 ফাৰ্ষ্ট ৰাইড হ'ব। অ'কে, আৰু এক্সজষ্ট কেতিয়া লাগিব? এক্সজষ্ট ষ্টক চলাম একমাহমান। ঠিক আছে বাৰু। আৰু আপোনালোকে গাইজ কমেণ্ট কৰক, তেতিয়া জল্দি লগাব আৰু মই সেই কমেণ্ট দেখাব পাৰিম এক্সজষ্ট লাগে বুলি। আৰু কোনটো এক্সজষ্ট লাগে আপোনালোকে কমেণ্ট কৰি কেনে জনাব। বাকী হিচাপেতো আপোনালোকে দেখা পালে ZX10R। লেটছ গো। আৰু লাইন আপ দেখা পাইছে আপোনালোকে। তো লেটছ গো গাইজ, এতিয়া ইয়াৰ পৰা ওলাই যাওঁ। লেটছ গো। আৰু গেঙৰ লাইন আপ আপোনালোকে দেখা পাইছে। আৰু এতিয়া জিছান ভাইও এতিয়া লাইন আপত আহিব। বাইক ডেলিভাৰী লোৱা হৈ গ'ল। এতিয়া ভাই আহি গ'ল আমাৰ লাইন আপ। এতিয়াহে লাগি আছে দিছ ইজ কমপ্লিট। Yo boy!
গাইজ এতিয়া আমি ওলাব ওলাইছোঁ লেটছ গো our new family member in our group and guys aru esare apnala check kora our new family member esare apnala ase Jishan bhai aru Jishan bhai pora bahut beshi pathor se tegi ase check this yaar low light আপোনালোকে চাওক কেনেকুৱা আহি আছে কংগ্ৰেচুলেশ্যন বুলি কমেণ্ট কৰক আৰু বাইকখনৰ নাম কি ৰাখিবা গাইজ আপোনালোকে কমেণ্ট কৰক কি নাম দিব লাগে লেটছ গো নিউ ফেমিলি মেম্বাৰ এইখন জিছান ভাইৰ আগৰ ZX10R আছিলে এতিয়া 2025 ZX10R guys জুকাইছিলে 2টা সিলিন্ডাৰ বুলি ন চলো এণ্ড গাইজ এইখিনি আছিলে আজিৰ ব্লগ আশা কৰিছোঁ ভিডিঅ'টো চাই ভাল পালে যদি লাইক কৰিব কেনেকুৱা পালে কমেণ্ট কৰিব আৰু নতুনকৈ আহিছে যদি ছাবস্ক্ৰাইব কৰিব টিল দেন বাই গাইজ বাই 1000 নাৰা